হ্যালো গাইজ, ওয়েলকাম বেক টু আনাদার ভিডিও। আজি ভিডিওটো মাধ্যমে আপনার অসত এটা রিমাইন্ডার হিসেবে ভিডিওটো লৈ আছো যে ওয়েল ইন্ডিয়াত আকৌ নতুনকৈ এপ্রেন্টিশিপ লওয়ার কারণে মেইল আহিছে। যিসকলে আসলে মেইল চেক করা নাই বা যিসকলে ইনফরমেশনটো গম পোৱা নাই এতিয়ালৈকে, বহুতেই বেসিক্যালি ইনফরমেশনটো পাইছে। যিসকলে পোৱা নাই তেওঁলোকৰ কাৰণে এই ভিডিওটো, যে মে মাহত ইতিমধ্যে এপ্রেন্টিশিপৰ কাৰণে যোনটো আমাৰ ডকুমেন্ট ভেরিফিকেশন উইথ ইন্টারভিউ, পার্সোনাল ইন্টারভিউ, তো সেইটো কাৰণে মেইল আহিছে। যিসকলে এপ্রেন্টিশিপৰ কাৰণে ওয়েল ইন্ডিয়াত দুলিয়াজানত যিসকলে এপ্রেন্টিশিপ কৰিম বুলি ভাবিছে, যিসকলে এপ্লাই কৰিছে, তেওঁলোকে নিজৰ মেইল চেক কৰক। সেইটো কাৰণে আজি এই ভিডিওটো ৰিমাইণ্ডাৰ হিচাপে আপোনালোকক ভিডিঅ' আকাৰে জনাবলৈ চেষ্টা কৰিছোঁ। বহুতেই আচলতে গ্ৰুপত জইন নাই, যিসকলে হোৱাটছআপ গ্ৰুপত জইন আছে তেওঁলোকে অলৰেডি গম পাইছে, আৰু যিসকলে হোৱাটছআপ গ্ৰুপত জইন নাই, অনলি ইউটিউবৰ ভিডিঅ' ফ'ল' কৰে, তেওঁলোকৰ কাৰণে ভিডিঅ'টো আচলতে বহুতেই ব্যস্ততা থাকে, আৰু ব্যস্ততাৰ কাৰণে আচলতে মেইলবোৰ চেক কৰা নহয়। যোনটো আমাৰ ডকুমেণ্ট ভেৰিফিকেশ্যনৰ সময়সীমা পাৰ হোৱাৰ পিছত বহুতেই কয় যে আচলতে গমেই নাপালোঁ। সেইটো কাৰণে এই ভিডিঅ'টো এতিয়া আকৌ এবাৰ কৈছোঁ আপোনালোকক, যিসকলে ৱেল ইণ্ডিয়াত এপ্ৰেণ্টিশ্বিপ কৰিম বুলি ভাবি আছে তেওঁলোকৰ কাৰণে মেইল আহিছে কেই তাৰিখে সেইটো আপোনালোকক জনাম, যে 2024 মে মাহৰ 21 তাৰিখে, অ'কে, মে মাহৰ 21 তাৰিখে 9টা বজাত বা নিজৰ আপোনালোকৰ মেইল চেক কৰিব। কিছুমানৰ 9টা, কিছুমানৰ বা 2টা, কিছুমানৰ 11টা বজা, চৰি, কিছুমানৰ 10টা বজা, এনেকুৱা কিছুমানৰ 7টা বজাত টাইম টেবুল দিছে। নিজৰ ব্ৰাঞ্চ ৱাইজ বা ট্ৰেড ৱাইজ আপোনালোকক নিজৰ মেইলটো চেক কৰিব। আপোনালোকে নিশ্চয়কৈ জানেই মেইলটো আপোনালোকে ভালদৰে চেক কৰিব ক'ত যাব লাগিব। ৱেল ইণ্ডিয়াৰ যোনটো আমাৰ HR লাৰ্ণিং ডিপাৰ্টমেণ্টৰ ETDC কমপ্লেক্স, তাত আপোনালোকে যাব লাগিব, ঠিক আছে। তো আপোনালোকে 21 তাৰিখে ডকুমেণ্ট ভেৰিফিকেশ্যন কৰিব লাগিব। গতিকে আপোনালোকে নিজৰ মেইল চেক কৰক, আৰু যিসকলে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰক, কাৰণ ৱেল ইণ্ডিয়া ৰিলেটেড এপ্ৰেণ্টিশ্বিপ বা অল এপ্ৰেণ্টিশ্বিপ ৰিলেটেড পলিটেকনিক, ITI বা গ্ৰেজুৱেট লেভেলৰ জব ইনফৰ্মেশ্যনো এই চেনেলটোৰ মাধ্যমেৰে দিয়া হয়। গতিকে আপোনালোকে এই চেনেলটো ছাবস্ক্ৰাইব কৰক, আৰু যিসকলে ফেচবুক চাই আছে টেকনিকেল গাঁৱলীয়া ফেচবুক পেজটো ফ'ল' কৰিব। থেংক ইউ ছ' মাছ, বাই বাই।